নমস্কার, দুটা প্ৰশ্ন। এটা প্ৰশ্ন সুধিছে এগৰাকী ভণ্টিয়ে, খুব দুখত সুধিছে, আৰু আনটো প্ৰশ্ন সুধিছে এজন ভাইটিয়ে, তেওঁ বহুত ভয় খাই আছে। এই দুয়োটা প্ৰশ্ন অলপ বেলেগ বেলেগ যদিও আচলতে সেই প্ৰশ্ন দুটাৰ বিষয়বস্তুটো একেটাই। এনেধৰণৰ প্ৰশ্ন মই বিভিন্ন ধৰণৰ মানুহৰ পৰা পাই থাকোঁ, কিন্তু সেই ডেকা যুৱক যুৱতীৰ ফালৰ পৰা মই বেছিকৈ পাওঁ। কি প্ৰশ্ন বাৰু? সেই ভণ্টিগৰাকীয়ে খুব দুখেৰে সুধিছে যে, দাদা, যদি কোনোবা মহিলা বা ছোৱালীৰ কেতিয়াবা এবৰ্চন হয়, তেতিয়াহ'লে ভৱিষ্যতে সেই ছোৱালীগৰাকীৰ মাতৃ হ'ব পৰা ক্ষমতা কমি যায় নেকি? অৰ্থাৎ সেই মহিলাগৰাকী বা সেই ছোৱালীজনীৰ ইনফাৰ্টিলিটিয়ে দেখা দিয়ে নেকি? আৰু সেই ভাইটিজনে সুধিছে যে, ছাৰ, মোৰ গাৰ্লফ্ৰেণ্ডৰ লগত এটা ডাঙৰ ভুল হৈ গ'ল, যাৰ ফলত এতিয়া গাৰ্লফ্ৰেণ্ড প্ৰেগনেণ্ট, আমি গম পোৱা নাছিলোঁ, আৰু এতিয়া প্ৰায় তাই 3 মাহৰ প্ৰেগনেণ্ট। এতিয়া আমি সন্তানটোক চাফা কৰিব বিচাৰিছোঁ, অৰ্থাৎ সন্তানটো মোক নালাগে, আমি কি কৰোঁ? বহুত ডাঙৰ সমস্যা চাবলৈ গ'লে, হয়নে? ছ' অলপমান ডিছকাছ কৰিম, খুব সৰুকৈ ডিছকাছ কৰিম, যদি ভাল লাগে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। প্ৰথমতে যিগৰাকী ভণ্টিয়ে প্ৰশ্ন কৰিছিল, সেই ভণ্টিগৰাকীৰ বিয়া হ'ল। বিয়া হোৱাৰ আগতে ভণ্টিগৰাকীৰ দুবাৰ এবৰ্চন হৈছে। প্ৰথমবাৰ এবৰ্চন হৈছে, মেডিচিন খাই, টেবলেট খাইছে, আৰু সন্তান মানে তেখেতলোকে এবৰ্ট কৰি পেলালে। ছেকেণ্ডবাৰ এবৰ্চন হওঁতে, মেডিচিন খাওঁতে নহ'ল, আৰু পিছত কি হ'ল, ইনষ্ট্ৰুমেণ্টেশ্যন কৰিব লগা হ'ল। সেয়েহে তেখেতক কোনোবাই কৈছে যে, এনেকৈ ইনষ্ট্ৰুমেণ্টৰ দ্বাৰা চাফা কৰালে সন্তান জন্ম দিয়াৰ কেপাচিটি মহিলাৰ নোহোৱা হৈ যায়। এইটো আচলতে সম্পূৰ্ণ শুদ্ধ নহয়। এবৰ্চন কৰিলে যদি ইনষ্ট্ৰুমেণ্টেশ্যন কৰে, তেতিয়াহ'লে কোনো সমস্যা আচলতে নাথাকে, যদিহে আপুনি এগৰাকী গাইনেকলজিষ্টৰ দ্বাৰা কৰায়, কাৰণ গাইনেকলজিষ্টসকলহে এই ক্ষেত্ৰত এক্সপাৰ্ট, হয়নে? আৰু যদি আপুনি যিখন হস্পিটেলত কৰায়, সেইখন হস্পিটেলত আপোনাৰ সম্পূৰ্ণ বিধি, সম্পূৰ্ণ নিয়ম মানি চলে, যেনে চাফ চিকুণতা মানি চলে, যিবিলাক ইনষ্ট্ৰুমেণ্ট ইউজ কৰিব সম্পূৰ্ণৰূপে ষ্টেৰিলাইজ হ'ব, হয়নে? আৰু সম্পূৰ্ণৰূপে কি হ'ব, একদম চাইণ্টিফিক প্ৰচেছ মতে কৰিব, যদি তেনেকৈ কৰে তেতিয়াহ'লে ইনফেকশ্যনৰ পৰা দূৰত থাকিব। যদি ইনষ্ট্ৰুমেণ্টেশ্যন কৰি থাকোঁতে, চাফা কৰি থাকোঁতে যদি সেই ঠাইত, যদি ভিতৰত ইউটেৰাছত, গৰ্ভাশয়ত যদি ইনফেকশ্যন হয়, বা সেই ইনফেকশ্যন যদি এই দুয়োফালে থকা ফেলোপিয়ান টিউব দুডালত যদি গুচি যায়, তেতিয়াহ'লে ভৱিষ্যতে এনেকুৱা ইনফাৰ্টিলিটি হোৱাৰ চান্স থাকে, নথকা নহয়। 2 নম্বৰতে, যদি ধৰক ইঞ্জুৰি হৈ গ'ল ইনষ্ট্ৰুমেণ্টেশ্যন কৰি থাকোঁতে, বোলে ভিতৰত ঘাঁ লাগিলে, তেতিয়াও এনেধৰণৰ ইনফাৰ্টিলিটি হোৱাৰ চান্স থাকে। ছ' যদি চান্স থাকেই, তেতিয়াহ'লে আমি এবৰ্চনটোক এভইড কৰিব নোৱাৰোঁ নেকি? নিশ্চয় পাৰোঁ। ধৰি লওক সেই ভণ্টিগৰাকীয়ে যদি অতীতত হৈ যোৱা সেই ছেক্সুৱেল ৰিলেশ্যনশ্বিপত যদি তেখেতলোকে প্ৰটেকশ্যন ব্যৱহাৰ কৰিলেহেঁতেন, তেতিয়াহ'লে এইটো সমস্যা নহ'লহেঁতেন। সেই একেখিনি কথাকে মই ক'ব পাৰোঁ, এই যে ভাইটিটোৱে যে ভয় খাই যে মোলৈ প্ৰশ্ন কৰিছে, অকল এটা ভাইটি নহয়, এনেকুৱা বহুত মানুহৰ পৰা প্ৰশ্ন আহে যে, ছাৰ ভুল হৈ গ'ল, এতিয়া আমি কি কৰোঁ? এতিয়া আপোনালোকৰ উপায় নাই, এতিয়া এনেকৈ মই এনেকৈ ভিডিঅ'ত বা মেছেজত কমেণ্ট কৰি কোৱা বস্তু নহয়, মই গাইনেকোলজিষ্ট নহয়, সেয়েহে আপোনালোকে বঢ়িয়াকৈ গাইনেকোলজিষ্টৰ ওচৰত যাওক। মই তেখেতক অলৰেডি কমেণ্ট কৰি বুজাই দিছোঁ, এই এনেধৰণৰ সমস্যাবিলাকৰ পৰা আঁতৰি থাকিবৰ বাবে প্ৰটেক্টেড ছেক্স কৰাটো বহুতেই জৰুৰী, হয়নে? এই প্ৰটেক্টেড ছেক্সৰ ক্ষেত্ৰত যেতিয়াই কোনোবাই কথা কোৱা আৰম্ভ কৰে, মানুহে হাঁহি দিয়ে, কিন্তু এইবোৰ জ্ঞানে ভৱিষ্যতে হ'ব পৰা বিপদৰ পৰা বহুত ৰক্ষা পেলায়। বহুত মহিলাৰ আনপ্ৰটেক্টেড ছেক্সৰ কাৰণে, বহুত পুৰুষৰ আনপ্ৰটেক্টেড ছেক্সৰ কাৰণে বিভিন্ন ধৰণৰ বেমাৰ, যেনে HIV, হেপাটাইটিছ বি, আৰু বিভিন্ন ধৰণৰ ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজ, এনেকুৱা বেমাৰ হয়, আৰু প্ৰেগনেঞ্চি হোৱাটো চান্স থাকে, আৰু এবাৰ প্ৰেগনেণ্ট হোৱাৰ লগে লগে বিভিন্ন সমস্যা, হয়নে? সেয়েহে মোৰ এটা অনুৰোধ, এইটো ভিডিঅ'তে সকলোৱে শ্বেয়াৰ কৰি দিয়ে। ছ' মোৰ এটা প্ৰশ্ন যে, আপোনালোকে এই প্ৰটেক্টেড ছেক্সৰ বিষয়ে, অৰ্থাৎ ছেক্সুৱেল ৰিলেশ্যনশ্বিপ এটা হ'ল কিন্তু বেমাৰো নগ'ল আৰু প্ৰেগনেঞ্চিও নহ'ল, এনে কি কি ব্যৱস্থাৰ বিষয়ে জানে আপুনি কমেণ্টত জনাবচোন। কোনো লাজৰ কথা আহি নপৰে ইয়াত। চাওক, এইবোৰ হ'ল এনেধৰণৰ কিছুমান জ্ঞান, যিবোৰ জ্ঞানে এখন সমাজক বেমাৰবোৰৰ পৰা, যিবোৰ বেমাৰক আমি প্ৰিভেণ্ট কৰিব পাৰোঁ, সেই বেমাৰবোৰৰ পৰা আগতীয়াকৈ ৰক্ষা কৰিব পাৰে, হয়নে? এইটো ভিডিঅ' বহুত জৰুৰী, মোৰ এটা অনুৰোধ সকলোৰে লগত যাতে শ্বেয়াৰ কৰি দিয়ে। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। জয় অসম, জয় হিন্দ, ভাৰত মাতা কি জয়।